ছাত্ৰ সকল আমি ইন্ডিগো লেসনটো কোয়েশ্চন আনসার কৰি আছিলোঁ হাই সেকেন্ডাৰী যিখন সেকেন্ড ইয়াৰৰ টেক্সট বুক ফ্লেমিংগো তাৰ লেসন ইন্ডিগো আৰু তোমালোকৰ তাৰ পৰা কোয়েশ্চন আহিব পৰীক্ষাত কেইটামান লং কোয়েশ্চন থাকি গৈছিলে সেইকেইটা আজি আলোচনা কৰিছোঁ তোমালোকে চেনেলটো ছাবস্ক্রাইব কৰিবা যদিহে তেওঁলোকে নাই কৰা আৰু বন্ধুসকলক শ্বেয়াৰ কৰি দিবা সেল্ফ ৰিলায়েন্স ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এণ্ড help to sharecroppers were all bound together elucidated on the basis of reading indigo by louis fisher tumalo eneko ahibo pare that sampan episode was a turning point in gandhi's life explain with examples from indigo by louis fisher jikono eta question ahibo pare answer to ke hobo gandhi stayed in sampan for a long time the sampan episode was a turning point in his life it was during this struggle in 1917 that he decided to urge the departure of the british sampan episode did not begin as an act of defiance it grew out of an attempt to make the suffering of large number of poor peasants less severe gandhi concentrated on their practical day to day problems he analyzed the root cause of the problem fear and tried to eradicate it the voluntary demonstration of the poor peasants against the government for putting gandhi in trouble was the beginning of the end of their fear of the british in everything gandhi did he tried to mold a new free india who could stand on his own feet to make india free arat gandhi যিটো টাৰ্ণিং পইণ্ট বুলি কোৱা হয় 1970ত যিটো ষ্ট্ৰাগল হৈছিলে পোনপ্ৰথমবাৰৰ বাবে ব্ৰিটিছৰ বিৰুদ্ধে আন্দোলন কৰাৰ সিদ্ধান্ত লৈছিলে এইটো পোনপ্ৰথমে কি হৈছিলে চম্পাৰণৰ যিসকল প'ৰ পিজন আছিলে তেওঁলোকৰ চাফাৰিং সেই চাফাৰিং দেখি গান্ধীজীয়ে তেওঁলোকৰ সপক্ষে আৰু ব্ৰিটিছৰ বিৰুদ্ধে আন্দোলন কৰিবলৈ আগবাঢ়ি গৈছিল আৰু কিছুমান ডে টু ডে প্ৰব্লেমৰ প্ৰথমতে গুৰুত্ব দিছিল সেই কনচেনট্ৰেটেড অন দ্য প্ৰেক্টিকেল ডে টু ডে প্ৰব্লেমছ এণ্ড ৰুট প্ৰব্লেমছ যিটো তেওঁলোকৰ ভয় ব্ৰিটিছৰ প্ৰতি সেইবিলাক নাইকিয়া কৰাৰ চেষ্টা কৰিছিলে আৰু ভলণ্টিয়াৰ ডেমনষ্ট্ৰেশ্যন অফ দ্য প'ৰ পিজানছ এগেইনষ্ট দ্য গভৰ্ণমেণ্ট ফৰ পুটিং গান্ধী ইন ট্ৰাবল ৱাজ দ্য বিগিনিং অফ দ্য এণ্ড অফ দ্য ফিয়াৰ অফ দ্য ব্ৰিটিছ আৰু গান্ধীক যেতিয়া ব্ৰিটিছে জেলত ভৰাবলৈ লৈছিলে আৰু তাৰ বিপক্ষে প'ৰ পিজানছবিলাক ওলাই আহিছিলে আৰু সেইটোৱে হৈছে তেওঁলোকৰ ভয়ৰ মুক্ত হোৱাৰ প্ৰথম পদক্ষেপ আৰু গান্ধী ডিড হি ট্ৰাইড টু মোল্ড এ নিউ ফ্ৰী ইণ্ডিয়ান হু কুড ষ্টেণ্ড অন হিজ অ'ন ফিট এণ্ড ডাজ মেক ইণ্ডিয়ান ফ্ৰী আৰু ভাৰতীয় হিচাপে নিজকে যাতে পৰিচয় দিব পাৰে তাৰ বাবে গান্ধীজীয়ে চেষ্টা কৰিছিলে he taught his lawyer friends a lesson in self-reliance by opposing the involvement of C.F. Andrews an Englishman in their unequal fight aro gandhi ji nijor upor self-reliance tarmane atma sabalambi huar eta nidorkhon lawyer sokolo dangi thoisila C.F. Andrews or sahayanal wa koi this would reflect their weakness their cause was just and they must rely on themselves to win the battle the self reliance indian independence and help to sharecroppers were all bound together aru ane dhona tanuke sabalambi hobolo hikisile logote nijoke gut khabolo parisil sharecroppers ok ইতিমধ্যে পাঠটোৰ সম্পূৰ্ণ ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক আলোচনা কৰিছোঁৱেই আৰু আন যিবিলাক কুৱেশ্যন আছে সেইবিলাকৰ মই PDF আকাৰে তোমালোকক দি দিম এই গ্ৰুপ ডেছক্ৰিপশ্যনত এটা লিংক দিম সেই লিংকটোৰ জৰিয়তে তোমালোকে সেই PDFটো পাবা গতিকে আশা কৰিছোঁ PDFটো পঢ়িবা ডাউনলোড কৰি তাৰপিছত
এটা কোয়েশ্চন লৈছো, হোৱাই ইজ দ্য চম্পাৰণ এপিছোড কনচিডাৰ টু বি বিগিনিং অফ দ্য ইণ্ডিয়ান ষ্ট্ৰাগল ফৰ ইণ্ডিপেণ্ডেন্স। এই চম্পাৰণ এপিছোডটো কিয় ভাৰতীয় স্বাধীনতা আন্দোলনৰ সূচনা বুলি ক'ব পাৰি। দ্য চম্পাৰণ এপিছোড বিগান এজ এন এটেম্প টু ইজ দ্য চাফাৰিং অফ এ লাৰ্জ নাম্বাৰ অফ পিজানছ। হি গট স্পণ্টেনিয়াছ ছাপোৰ্ট অফ থাউজেণ্ড অফ পিপল গান্ধী ডিক্লেয়াৰ ডেট দ্য ব্ৰিটিছ কুড নট অৰ্ডাৰ হিম এবাউট ইন হিজ অ'ন কাণ্ট্ৰি। নিজৰ দেশতে আনে কেতিয়াও অৰ্ডাৰ দিব নোৱাৰে, গান্ধীয়ে সেইটো ডিক্লেয়াৰ কৰিছিলে। আণ্ডাৰ হিজ লিডাৰশ্বিপ দ্য পিজানছ বিকেম এৱেৰ অফ দেয়াৰ ৰাইটছ। তেওঁৰ লিডাৰশ্বিপত খেতিয়কসকলে নিজৰ অধিকাৰৰ বিষয়ে বুজি পাইছিলে। ৰাজকুমাৰ শুক্লা এ ফাৰ্মাৰ অফ চম্পাৰণ হেল্প হিম এ লট ইন ব্ৰিংগিং এবাউট দ্য চেঞ্জ অফ দ্য পিজানছ টু ফুড কৰেজিয়াছলি এণ্ড কণ্ট্ৰিবিউটেড ইন দ্যাৰ অ'ন ৱে টু দ্য মুভমেণ্ট। ইট ৰিজাল্টেড ইন দ্য উইনিং দ্য বেটল অফ চম্পাৰণ। দ্য এফেক্ট অফ গান্ধীজ মেথড অফ নন ভাইলেঞ্চ এণ্ড নন কোঅপাৰেশ্যন প্ৰুভ ভেৰি ফ্ৰুটফুল ইন দিছ মুভমেণ্ট। আৰু পিজানছসকলে গান্ধীক খুব সহায় কৰিছিলে গান্ধীজীৰ এই মেথড যিটো কোৱা হয় অহিংসাৰ নীতি বা নন ভাইলেঞ্চ আৰু নন কোঅপাৰেশ্যন অসহযোগ নীতি, সেইটো ফ্ৰুইটফুল হ'ল মানে সফল হ'ল। হেন্স ইট কেন বি ছেড দ্যাট চম্পাৰণ এপিছোড ইজ দ্য বিগিনিং অফ দ্য ইণ্ডিয়ান ষ্ট্ৰাগল ফৰ ইণ্ডিপেণ্ডেন্স। আৰু সেইকাৰণে ক'ব পাৰি যে চম্পাৰণ এপিছোডটো ইণ্ডিয়ান ষ্ট্ৰাগলৰ বা ষ্ট্ৰাগল ফৰ ইণ্ডিপেণ্ডেন্সৰ বিগিনিং বুলি ক'ব পাৰি। আৰু এনেকুৱা ধৰণৰ বহুত কুৱেশ্যন আহে তোমালোকক, কুৱেশ্যনবিলাক কুৱেশ্যন যেনেকুৱাই নহওক এইকেইটা ওপৰতে তোমালোকে মিলাই নিজে লিখিব পাৰিবা বুলি আশা ৰাখিছোঁ। কিবা আৰু জানিবলগীয়া থাকিলে কমেণ্ট কৰিবা। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।